এবাৰ মন চলাই আমন্ত্ৰণ জনাইছো নিহাৰিকা ধৰ আৰু হাজু হৈ থাকিব সুস্মিতা ফুকন এই মঞ্চত সুস্মিতা ফুকন আৰু হাজু হৈ থাকিব ৰশ্মি বৰুৱা এই মঞ্চত সুস্মিতা ফুকন এবার মঞ্চে আমন্ত্রণ জানাইছো রশ্মি বৰুৱা কাজ হয়ে থাকিব রাখি শইকীয়া এই মঞ্চত রশ্মি বৰুৱা আমন্ত্রণ জানাইছো রাখি শইকীয়া কাজ হয়ে থাকিব বনশ্রী গগৈ এই মঞ্চত রাখি শইকীয়া এবার মঞ্চলৈ আমন্ত্রণ জানাইছো বনশ্রী গগৈ কাজ হয়ে থাকিব পূর্ণিমা হাজরিকা এই মঞ্চত বনশ্রী গগৈ এবার মঞ্চলৈ আমন্ত্রণ জানাইছো পূর্ণিমা হাজরিকা আর পাজু হয়ে থাকিব অনামিকা গগৈ এই মঞ্চত পূর্ণিমা হাজরিকা এই মঞ্চলৈ আমন্ত্রণ জানাইছো অনামিকা গগৈ সাজু হৈ থাকিব সংগীতা ভূঞা এই মঞ্চত অনামিকা গগৈ এইবাৰ মঞ্চলৈ আমন্ত্রণ জানাইছো সংগীতা ভূঞা এই মঞ্চত সংগীতা ভূঞা মঞ্চলৈ আমন্ত্রণ জানাইছো পল্লৱী হাজৰিকা সাজু হৈ থাকিব মনিকা বুঢ়াগোহাঁই এই মঞ্চত পল্লৱী হাজৰিকা এবার মঞ্চে আমন্ত্রণ জানাইছো মনিকা বুঢ়াগোহাঁই এবার মঞ্চলৈ আমন্ত্রণ জানাইছো কীর্তিশিখা বৰা সাজু হৈ থাকিব পৰিস্মিতা ভট্টাচাৰ্য এই মঞ্চত কীর্তিশিখা বৰা এবার মঞ্চলৈ আমন্ত্রণ জানাইছো পৰিস্মিতা ভট্টাচাৰ্য এই মঞ্চত পৰিস্মিতা ভট্টাচাৰ্য এইবাৰ মঞ্চলৈ আমন্ত্ৰণ জনাইছো অন্তিমজন ছোৱালী শাখাৰ প্ৰতিযোগী নিহাৰিকা বৰা এই মঞ্চত নিহাৰিকা বৰা Thank you.
Satrahoi, Aru Moi Halpao Nasi.
Namaskar. My name is Sri Modini Harika Bora. Juhat Kakojan Nibasi, Srijut Ajit Bora, and Sri Modi, Srijuta Rekhayamani Bora, my ekmatra koinya. Bortoman my Kakojan Mahabidyalayor Samajasthya Bibhagor, Shastra Sanmanikor Chhatri. সকলৰৈ কে গুড ইভিনিং মই মনিষা বৰাহাই ভাৰতৰ উত্তৰ পূবত অৱস্থিত খুনালী মুগাৰে বিখ্যাত অসম ৰাজ্যৰ মই জিয়াৰী আৰু মই প্ৰাণী বিজ্ঞান বিভাগৰ ছাত্ৰী আৰু মই ষষ্ঠ ষান্মাসিকৰ কাকজান বিদ্যালয়ৰ এগৰাকী ছাত্ৰী ধন্যবাদ Namaskar, my Hongita Buya, Rasniti Bigan Bibagor, Sotuta Hanmaki Kor Sati, Okomor Bareboronia Hongskiti, Zati, Zono Zati, Eti Oino, Tom Zati, Hot Sutia Zati, Hoti Hadoni, Oino Tom Ziari, Moe Sutia Ziari. Namaskar, Munam Srimati Onamita Goy. মই কাকজান মহাবিদ্যালয়ৰ অসমীয়া বিভাগৰ চতুৰ্থ মেমৰিকল ছাত্ৰী মই মোৰ ঘৰ বালিচাপৰি ডেকাগাঁৱত মই নাচি ভাল পাওঁ সকলোকে নমস্কাৰ সখন সখ বছৰীয়া আহোম ৰাজত্ব শাসনেৰে ইতিহাসত সোণালী আখৰেৰে জিলিকি থকা আহোমৰ জীয়াৰী মই মোৰ নাম বনশ্ৰী গগৈ মই শিক্ষাতত্ত্ব বিভাগৰ চতুৰ্থ ষান্মাসিকৰ ছাত্ৰী মোৰ অভিৰুচি হিচাপে মই নৃত্য কৰি আৰু গীত গাওঁ কবিতা লিখি ভাল পাওঁ আৰু বিভিন্ন ধৰণৰ নতুন নতুন বস্তু তথা হাজবার আদির ক্ষেত্রত মোৰ নিজা অভিৰুচি আছে থ্যাংক ইউ নমস্কার প্রাকৃতিক সৌন্দর্যে পরিপূর্ণ অসমৰ অন্যতম সাংস্কৃতিক ৰাজধানী ৰূপে পৰিচিত যোৰহাটৰ জিয়াৰী মই সুস্মিতা ফুকনে পোনপ্ৰথমে আপোনালোক সকলোটিলৈকে ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ মই কাকজান মহাবিদ্যালয়ৰ চতুৰ্থ ষান্মাসিকৰ এগৰাকী ছাত্ৰী ৰাজনীতি বিজ্ঞান বিভাগক সন্মানীয় বিষয় হিচাপে গ্ৰহণ কৰি মই এই মহাবিদ্যালয়ত অধ্যয়ন কৰি আছোঁ পাদুলিপুখুৰী মাছগাঁৱৰ নিবাসীৰ শ্ৰীযুত সূৰ্য ফুকন আৰু শ্ৰীযুতা মামণি ফুকনৰ কনিষ্ঠতম কন্যা আৰু মোৰ অভিৰুচি হ'ল কবিতা লিখা ধন্যবাদ সুবিয়া সুজানা মই কাকজান মহাবিদ্যালয়ৰ হস্ত সামাজিকৰ অৰ্থনীতি বিভাগৰ ছাত্ৰী মোৰ দেউতাৰ নাম মহম্মদ মইনুদ্দিন আহমেদ মোৰ মাৰ নাম মিছ ৰঞ্জন বেগম আৰু মই এজন এজনী ইছলাম ধৰ্মৰ এবাৰ মঞ্চলৈ আমন্ত্ৰণ জনাইছোঁ মঞ্চত অন্তৰা পূজাৰী
মোৰ নাম অন্ধ্ৰা পূজাৰী আজিও সাজ পৰিধান কৰি আহিছা কোন জনগোষ্ঠী এইযোৰ অসমীয়া জনগোষ্ঠীৰে এইযোৰ এযোৰ পাটৰ কাপোৰ প্ৰথম কাপোৰযোৰ যদিও পাটৰ এইযোৰ অসমীয়া সমাজৰ এটা মাংগলিক চিহ হিচাপে ধৰা হয় যেতিয়া কোনোবা পুৰুষ আৰু নাৰীৰ বিবাহ কাৰ্য সম্পন্ন হয় তেতিয়া সেই মহিলাগৰাকীক বিশেষকৈ অসমীয়া সমাজত এই কাপোৰসাজ পিন্ধাই অনা হয় এটা মাংগলিক চিহ হিচাপে যদিও মই যিখন চাদৰ পৰিধান কৰিছোঁ সেই চাদৰখন যদিও পাটৰ তথাপিও মই পিন্ধা এই কাপোৰযোৰৰ মেখেলা আৰু ব্লাউজৰ যিযোৰ কাপোৰ এই কাপোৰযোৰৰ তুলনাত এই চাদৰখনৰ কিন্তু মানদণ্ডটো অলপ কম কিন্তু এই গোটেই সাজযোৰ পাটৰ আৰু মই হাতত লোৱাখন ৰিহা আৰু মই আৰু মই মূৰত যিটো লৈছোঁ এইটো মাংটিকা এই মাংটিকাটো সাধাৰণতে ক'বলৈ গ'লে মহিলা গাভৰুসকলে লয় কিয়নো তেওঁলোকে সেন্দুৰ নলয় আৰু সেন্দুৰৰ পৰিৱৰ্তে এই মাংটিকাটোৱে তেওঁলোকৰ সমসাময়িকভাৱে এটা অভ্যৰ্থনা প্ৰদান কৰে ধন্যবাদ এবাৰ মন চলে আমন্ত্ৰণ জনাইছোঁ সুবিৰা চুলতান Thank you.
পরিবেশটা যদি তোমার সুরক্ষা করে রাখবলে কোয়া হয় তুমি কেনেকুয়া ধরনের পদক্ষেপ লবা? যেটা পরিবেশ যেটা সুন্দর করবলগিয়া হয় তা আমি নিজে প্রথম স্বাবলম্বী হব লাগিব, নিজকে প্রথমে সেই পরিবেশটা খাপ খাব লাগিব আর নিজে সেই পরিবেশটা মানে সুরক্ষা করবর ভাল করবর নিজে লাগিব। আর মূল কর্তব্য হিসাবে মূল যেখানি নিজের পরিবেশর যেখানি মানে অকর্ম সেখানি সুকর্ম নিবলে মানুষ মানে সুপথত কোনোবা বেয়া পথত গিয়ে থাকলে সুপথত নিবলে মানে চেষ্টা করি। আর মূল ফলের যানি মূল সৌভাগ্য মানে করবো মানে সেইখানে সদায় করে যাব। ধন্যবাদ। ফারু বলে কোয়া হয়, মই টাইমৰ লগত জড়িত, সেইকাৰণে মই তোমাক সুধিলো। হয় ছাৰ। বাকী চোলাটোক কি বুলি কোৱা হয়? চোলাটোক চাপকন বুলি কোৱা হয়। আৰু মেখেলাখনক? মেখেলাখনক ফাচিন বুলি কোৱা হয়। ঠিকে আছে। এবাৰ মঞ্চলৈ আমাক কোন জনাইছো? সংগীতা, তুমি ধুনীয়া হয়নে? হয় ধুনীয়া হয়। তুমি ধুনীয়া হয় বুলি কেনেকে গম পালা? আসলতে সৌন্দর্য কেবল মানুষের মুখত ফুটি নুঠে, সৌন্দর্য হবলে হলে মানুষের মনটো ধুনীয়া হব লাগিব। মোর মনটো মোর নিজের বিশ্বাস মতে মোর মনটো ঠিকই আছে, সেইবাবে মই নিজক ধুনীয়া বলে কব পাৰো। মই এগৰাকী অসমীয়া নাৰী হিচাপে মোৰ দায়িত্ব এইটোৱেই যে অসমখনক বচোৱা, অসমৰ সংস্কৃতি, অসমৰ ভাষা, অসমৰ সাজপাৰ এইবোৰক মই বচাব লাগিব। এতিয়া যিটো পৰিস্থিতি হৈ আছে এই পৰিস্থিতিত মই অকণো ভাল লগা নাই, মোৰ ভাল লগা নাই বা সকলো ৰাইজৰে ভাল লগা নাই। এই পৰিস্থিতিত বহুত দুখিত যে অসমীয়া সংস্কৃতি হেৰি মানে বহুত তললৈ যাবলৈ কিছুমান মানুহে পৰিকল্পনা কৰিছে। মই এইটো হ'বলৈ নিদিওঁ, কাৰণ মই এজনী অসমীয়া জীয়াৰী, সেইবাবে মই অসমৰ সংস্কৃতিক বচাবলৈ বিচাৰিম, সেয়াই মোৰ দায়িত্ব। প্ৰথমটো হ'ল ইয়াত সকলোৱে অসমীয়া জাতিটোক প্ৰতিনিধিত্ব কৰিছে, অসমীয়া সাজপাৰ পিন্ধিছে। মই অসমৰ অন্যতম এটা জনগোষ্ঠী মিচিং জনগোষ্ঠীৰ কাপোৰ পৰিধান কৰি আহিছোঁ। আৰু
আৰু দ্বিতীয় মই হাঁহি ভাল পাওঁ আৰু খুব ধুনীয়াকৈ হাঁহো। হাঁহিয়ে জীৱনৰ দিয়াহি নাই ন, ইমান দেৰি কৰিছে, ধুনীয়া লাগিছে তোমাক, ধন্যবাদ। তুমি এগৰাকী জীয়ৰী হিচাপে, এখন ঘৰৰ এগৰাকী জীয়ৰী হিচাপে তোমাৰ দায়িত্ব কি কি? এখন ঘৰৰ জীয়ৰী হিচাপে প্ৰথম দায়িত্বটো হৈছে মোৰ দেউতা আৰু মাৰ সন্মান ৰক্ষা কৰা। যিহেতু মই মোক বহুত আশা লৈ মা দেউতাই ডাঙৰ দীঘল কৰিছে, মোৰ মা সৰুতে ঢুকাইছে বাৰু, তথাপিও জ্যেষ্ঠজনে মোক বহুত মৰম কৰে, বহুত মোৰ ওপৰত আশা আছে। গতিকে মই ঘৰৰ ডাঙৰ বা এগৰাকী জীয়ৰী হিচাপে মোৰ অনুজসকলক সৎ আদৰ্শৰে ভুল কাম কৰিব কৰাৰ পৰা আঁতৰত থাকিবলৈ সকীয়াই থকা বা মই নিজেও সৎ পথ আহৰণ কৰি আগবাঢ়ি যোৱাটোৱে মোৰ দায়িত্ব। নিহাৰিকা বৰা, নমস্কাৰ। তুমি আজি এযোৰ কি সাজ পৰিধান কৰিছা? পাটৰ সাজ। পাটৰ সাজ পৰিধান কৰিছা, কপালত কি লগাইছা? মই চিটিপতি লগাইছো। চিটিপতি লগাইছা, আধুনিকতাৰ পৰম্পৰা। ডিঙিত মই জোনবিৰি পিন্ধিছো। জোনবিৰি পিন্ধিছা। তুমি মোক কেইবিধমান অসমীয়া গহনাৰ নাম ক'ব পাৰিবা? নিশ্চয়। তুমি এতিয়া পৰিধান কৰি নথকা জোনবিৰি, গামখাৰু, গলপতা ইত্যাদি। থেংক ইউ। এই মঞ্চত পৰম জ্যোতি কলিয়া। নমস্কাৰ বাইদেউ। নমস্কাৰ ছাৰ। নমস্কাৰ। কইনা ঘৰ পিছে ক'ত? আচলতে মোৰ নিজকে দৰা সাজত চাবলৈ মন গ'ল, মনে নেমানি দৰা সাজি আহিলোঁ, কিন্তু কইনা পিছত মোৰ প্ৰব্লেম হ'ল, যদি কোনোবা আহে মই মাতি আছোঁ বাৰু। এডাল নাৰ্জি ফুলৰ মালা হয়, আমাৰ আপাৰ আচামত এডাল ডিঙিত পৰিধান কৰে আৰু লোৱাৰ আচামত এডাল কিৰীটিৰ সৈতে মানে মূৰত পৰিধান কৰে। পুৰুষ হিচাপে সমাজলৈ তোমাৰ দায়িত্ব কেনেকুৱা? সমাজত কেতিয়াও মই পুৰুষ হিচাপে সমাজত কেতিয়াও এনেধৰণৰ কাম কৰিব নিবিচাৰোঁ যাৰ বাবে মই গোটেই পুৰুষ জীৱনটো মূৰ দুৱাই খোজকাঢ়িবলগীয়া হয় সমাজত। গাব পাৰো কিন্তু মই ভালকে নাজানো। আমাক বিহু গান এটা গাই শুনাব লাগে।
হৈছে সুস্মিতা ফুকন ফার্স্ট রানার আপ সংগীতা ভূঞা আর উইনার কোন হব বলে ভাবছিল আবার হ্যাঁ কোয়াশন আবার বনশ্রী গগৈ সুস্মিতা একে সেকেন্ড রানার আপ হয়েছে আর ফার্স্ট রানার সংগীতা ভূঞা আর আমার উইনার তাই বনশ্রী গগৈ এটা আমার লড়া শাখার ফার্স্ট কোন হব বুলি ভাবিছিলাম তোমালোকে হৈছে